হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই বনাব লৈছোঁ ব্ৰকলিনখিনি এতিয়া মই কাটি লৈছোঁ মই ব্ৰকলিন এটাই লৈছোঁ আপোনালোকে দুটাও ল'ব পাৰে ব্ৰকলিনখিনি কাটি মেলি হৈ গ'ল এতিয়া মই এইখিনি বইল কৰি আনোগৈ এয়া বইল কৰি মেলি হৈ গ'ল এতিয়া মই গেছতে টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই আলু এটা কাটি লৈছোঁ আলুখিনি এতিয়া মই অকণমান দেৰি ভাজি ল'ম গেছটো মিডিয়াম কৰি পিনি এইখিনি বনাই আছোঁ আলুখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এতিয়া কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই ব্ৰকলিনখিনি অকণমান দেৰি ফ্ৰাই কৰি ল'ম ব্ৰকলিনখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এইখিনিও কাঢ়ি লৈছোঁ টাৱাখনতে মই আকৌ তেল অকণমান ঢালি লৈছিলোঁ তাৰ পাছতে মই নহৰু কেইফুটামান এনেদৰে কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এতিয়া দি লৈছোঁ কাটি লোৱা পিঁয়াজখিনিও এইখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া পিঁয়াজ আৰু নহৰুখিনি অকণমান দেৰি ভজাৰ পাছতে মই কাটি লোৱা বিলাহীটোও দি লৈছোঁ এতিয়া মই এইখিনি আৰু অকণমান দেৰি ভাজি ল'ম এতিয়া দি লৈছোঁ মই নিমখ অকণমান নিমখ দিয়াৰ পাছতে মই হালধি অকণমান দি লৈছিলোঁ তাৰ পাছতে দি লৈছিলোঁ মই চব্জি মছলা অকণমান আৰু দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান ধনিয়া পাউডাৰ অকণমানো দি লৈছোঁ এই গোটেইখিনি মই এতিয়া হেতাৰে ভালদৰে মিক্স কৰি পিনি লৈছোঁ গোটেইখিনি অলপ দেৰি ভজাৰ পাছতে মই দি লৈছোঁ এতিয়া ইয়াত গৰম মছলা অকণমান বিলাহীখিনি অলপ দেৰি ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা আলুখিনিও দি লৈছিলোঁ আৰু ব্ৰকলিনখিনিও দি ল'লোঁ এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ঢাকনখন মাৰি দিম একদম গেছটো মিডিয়াম কৰি পিনি এইটো সিজিবলৈ দিম আৰু এয়া অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এইখিনিও হৈ গৈছে মোৰ ভাগৰ আৰু এয়া চব্জিকণো হৈ গ'ল যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই